Hello students, welcome back to the channel. মই কল্পজ্যোতি বৰা আৰু আজিৰ আমি ক্লাছ 10 ৰিভিজন চেপ্টাৰ এক্সাৰচাইজ R3 কুৱেশ্যন নম্বৰ 9 ডিছকাছ কৰিম। ঠিক আছে, 9 এটা MCQ কুৱেশ্যন হয় আৰু MCQ কুৱেশ্যনবিলাক তোমালোকৰ এক্সাম পইণ্ট অফ ভিউৰ পৰা বহুত বেছি ইম্পৰ্টেণ্ট হয়। ঠিক আছে, কিয়নো ইয়াৰ পৰা 45 মাৰ্কছ তোমালোকৰ আহে। চ' সেইবাবে এই MCQবিলাক ইগন'ৰ নকৰিবা। MCQত বহুত ৱেইটেজ আছে, ঠিক আছে, অলমষ্ট 50%। তো চোৱা কুৱেশ্যন নম্বৰ 9 ইজি হয় কুৱেশ্যনকেইটা, বাট আমি প্ৰপাৰ কনচেপ্টটো লোৱাটো ভাল। অ'কে, অকল এইটোৱে কুৱেশ্যন যাতে নহয়, আমি এনেকুৱা ধৰণৰ বেলেগ কুৱেশ্যনো আহিলে আমি কৰিব পাৰোঁ, এক্সামত এটেম্প কৰিব পাৰোঁ। তো তাৰ ধ্যান ৰাখি ভালকৈ চলিউশ্যনবিলাক চাবা। ঠিক আছে, চ' ইয়াত চোৱা, ইয়াত আমাক দিছে, কৈছে যে ফাৰ্ষ্ট কুৱেশ্যনটো ফাইণ্ড দ্য ভেলু অফ 3 to the power -3। ইয়াত অপশ্যনছ আছে আৰু কোনটো হ'ব আনচাৰটো। চ' আমি এটা কনচেপ্ট এটা জানো, এক্সপনেনচিয়েল লছত আমি পঢ়ি আহিছোঁ যে কিবা এটা বেছৰ ওপৰত যদি এনেকৈ নেগেটিভ পাৱাৰ থাকে, অ'কে, তেন্তে আমি কৰিব কি লাগে, তেন্তে আমি এই যোনটো বেছ আছে সেই বেছটোক আমি ৰেচিপ্ৰকেল কৰি দিব লাগে। আৰু এনেকৈ ৰেচিপ্ৰকেল কৰি দিলে হয় কি, পাৱাৰটো আমাৰ নেগেটিভৰ পৰা পজিটিভ হৈ যায়। ঠিক আছে, দিছ ইজ ইয়'ৰ এক্সপনেনচিয়েল ল'। ইফ the power is negative, then you can make it positive by making the base by making it reciprocal. Okay, so coming back to the question, আমাৰ ইয়াত 3 to base আছে আৰু পাৱাৰ চোৱা -3 আছে। চ' আমি ইয়াক কেনেকৈ ছল্ভ কৰিম, আমি এই যোনটো বেছ আছে সেইটো ৰেচিপ্ৰকেল কৰি দিম। ঠিক আছে, 3 আছিলে তো আমি 1/3 কৰি দিলোঁ, আৰু এনেকুৱা কৰিলে কি হয়, এই পাৱাৰটো নেগেটিভটো পজিটিভ বনি যায়। ঠিক আছে, তো ইয়াত চোৱা কোনটো অপশ্যন তোমাৰ কাৰেক্ট। আমাৰ কাৰেক্ট অপশ্যন আছে, কোনটো আছে, এইটো অপশ্যন নম্বৰ 3 আমাৰ কাৰেক্ট হয় ফৰ দিছ কুৱেশ্যন। ঠিক আছে, চ' নট অনলি দিছ কুৱেশ্যন, তোমালোকে কনচেপ্টখিনি যিটো শিকাইছোঁ সেইবিলাক এই ছাইটৰ এইবিলাকো মাৰ্ক কৰি যাবা। অ'কে, এইবিলাক লুজবিলাক যিবিলাক এইবিলাক দেখাইছোঁ সেইবিলাক মাৰ্ক কৰি যাবা। অলৰাইট, আই হোপ বুজি পালা ভালকৈ। নেক্সট কুৱেশ্যনটো কৰি চাওঁ, নম্বৰ বি। নম্বৰ বিত তোমাক কৈছে ফাইণ্ড দ্য ভেলু অফ 2/3 পাৱাৰ 2। ঠিক আছে, চ' ইয়াত যোনবিলাক অপশ্যন দিছে 2/3 স্কুৱেৰৰ কোনটো ইকুৱেল হয়। চ' কোনটো ইকুৱেল হয়, এতিয়া এই ছেইম কনচেপ্টটোৱে যোনটো মই এতিয়া শিকালোঁ সেইটো মতে তোমাৰ এটা অপশ্যন ইয়াত দিয়া আছে। চোৱা, মই কি কৈছিলোঁ, নেগেটিভ থাকিলে মানে পজিটিভ কৰিবৰ কাৰণে বস্তুটো ৰেচিপ্ৰকেল কৰিব লাগে, হয় নাই। তো ছেইম পজিটিভ থাকে যদি তুমি নেগেটিভ কৰিব বিচাৰা তেনে অলছ' আমি ৰেচিপ্ৰকেল কৰিম, হয় নাই। ছাপ'জ আমাৰ এনেকৈ আছে A/B, পাৱাৰটো যদি এনেকৈ নেগেটিভত আছে, দেন আমি কি কৰিব লাগে, আমি এইটোক ৰেচিপ্ৰকেল কৰি পেলাই পাৱাৰটো কৰিব লাগে পজিটিভ। ঠিক আছে, এতিয়া আমাৰ এইটো ফৰ্মত আছে, এতিয়া আমাৰ B/2 m ফৰ্মত আছে। চ' ইয়াৰ ইকুৱেল কি হ'ব, A/B to the power -3 -m। ঠিক আছে, তো ইয়াক যদি মই ৰেচিপ্ৰকেল কৰি দিওঁ, 2/3টোক মই 3/2 যদি লিখি দিওঁ, দেন পাৱাৰটো কি হৈ যাব, পাৱাৰটো হৈ যাব নেগেটিভ। আৰু এইটোৱে তোমাক দিয়া আছে অপশ্যন নম্বৰ 3ত। ঠিক আছে, চ' ফৰ নম্বৰ বি দ্য কাৰেক্ট অপশ্যন ইজ 2/3। ঠিক আছে, এই কনচেপ্টবিলাক যিবিলাক মই কৈছোঁ সেইবিলাক কপিত নোট ডাউন কৰিব নাপাহৰিবা। অলৰাইট, থাৰ্ডটো চাওঁ। তোমাক থাৰ্ড কুৱেশ্যনটো দিছে -2/3 পাৱাৰ 4। আচ্ছা, এইটো কেনেকৈ ছল্ভ কৰিম, ইয়াৰ তোমাৰ চব ভেলুখিনি ওলাই থোৱা আছে। চ' আমি কৰিব কি লাগিব, আমি 2 4 বাৰ মাল্টিপ্লাই কৰিব লাগিব। 2 4 বাৰ মাল্টিপ্লাই কৰিলে কিমান হয়, এনেকৈ যদি মই কৰোঁ 2 2 2 2 কিমান হ'ব, 2 2 4 4 2 8 8 2 হৈ যাব আমাৰ 16। ঠিক আছে, আৰু তলত কি আছে 3 4বাৰ, 1 2 3 4 3 4বাৰ। তো কি আহিব আমাৰ 3 2 9 9 2 কিমান হয়, 9 2 3 2 9 9 2 9 27 27 × 3 81। ঠিক আছে, আৰু -2 4 বাৰ হ'ব, এনেকৈ যদি -2 1 2 3 4, তো কি হয়, এই দুটা মাইনাছ মাইনাছ মিলি হৈ যায় তোমাৰ প্লাছ, আৰু এই দুটা মাইনাছ মাইনাছ মিলি হৈ যায় তোমাৰ প্লাছ। ঠিক আছে, চ' প্লাছ প্লাছ তোমাৰ আল্টিমেট ৰিজাল্ট কি দিব, প্লাছ দিব। অ'কে, ডেট মিনছ 16/81। চ' নম্বৰ চিৰ কাৰেক্ট আনচাৰ হৈ গ'ল আমাৰ নম্বৰ 2টো। অ'কে অ'কে, অলৰাইট, নেক্সট কুৱেশ্যনটো আমাৰ আছে ডি। ইয়াত তোমাৰ যোনটো নম্বৰ আমাৰ লিখি থোৱা আছে সেইটো তোমাক
জেনেৰেল ফৰ্মত লিখা আছে ঠিক আছে নৰ্মেল ফৰ্ম বুলি কেনে কয় আৰু ইয়াক আমাক ষ্টেণ্ডাৰ্ড ফৰ্মত লিখিব লাগে তো ষ্টেণ্ডাৰ্ড ফৰ্মত আমি লিখিব শিকিছিলোঁ ষ্টেণ্ডাৰ্ড ফৰ্মত কেনেকৈ লিখে এই এটা ডিজিট পাছত পইণ্ট দিব লাগে হয় নাই এটা ডিজিট পাছত পইণ্ট থাকিব তো ফাৰ্ষ্ট ডিজিট কোনটো হয় এইটো হয় 6 তো 6ৰ পাছত পইণ্টটো দিব লাগিব অ'কে আৰু এনেকৈ 10ৰ ওপৰত পাৱাৰ দিব 10ৰ ওপৰত কিমান পাৱাৰ দিম সেইটো কেনেকৈ কাউণ্ট কৰিছিলোঁ মনত আছে পইণ্টটো ইয়াত আছে পইণ্টটো এইখিনি আছে এই পইণ্টটো ইয়ালৈ লৈ গ'লোঁ 6ৰ পাছত লৈ গ'লোঁ হয় নাই তো কিমানৰ ডিজিট লৈ গ'লোঁ চোৱা 1 2 3 4 5টা ডিজিট শিফ্ট কৰিছোঁ চ' 5টা ডিজিট শিফ্ট কৰিছোঁ তো 10ৰ ওপৰত পাৱাৰ আহি যাব 5 অ'কে এই 5টো আকৌ পজিটিভ হ'ব নে নেগেটিভ হ'ব সেইটো কনচেপ্ট মই শিকাইছিলোঁ কি শিকাইছিলোঁ মই কৈছিলোঁ তোমালোকক যে যদি তোমালোকে পইণ্টটো লেফ্টৰ পৰা ৰাইট ফালে লৈ গৈছা অ'কে ইফ ইউ আৰ শিফটিং দ্য পইণ্ট ফ্ৰম লেফ্ট টু ৰাইট দেন দ্য পাৱাৰ উইল বি কি আছিলে পাৱাৰ উইল বি নেগেটিভ অ'কে তো আমাৰ কাৰেক্ট আনচাৰটো কি হ'ব 6.4 ইনটু 10 টু দি পাৱাৰ -5 অ'কে লেফ্ট টু ৰাইট নিলে পাৱাৰটো নেগেটিভ হয় তো এইটো আমাৰ কোনটো অপশ্যন আছে 6.4 10 টু দি পাৱাৰ এইটো অপশ্যন নম্বৰ 4 ইজ কাৰেক্ট অলৰাইট অপশ্যন নম্বৰ 4 ইজ কাৰেক্ট নেক্সট মুভিং অন টু দ্য লাষ্ট কুৱেশ্যন ইয়াত আমাক ষ্টেণ্ডাৰ্ড ফৰ্মত লিখা আছে 2.03 ইনটু 10 টু দি পাৱাৰ -5 অ'কে আচ্ছা এইটো জাষ্ট ইয়াৰ উল্টা হয় আমাক লাষ্ট কুৱেশ্যনত নম্বৰ ডিত কেনেকৈ লিখা আছিলে জেনেৰেল ফৰ্মত আমি ষ্টেণ্ডাৰ্ড ফৰ্মত লিখিলোঁ এতিয়া আমাক ষ্টেণ্ডাৰ্ড ফৰ্মত দিছে আমি আকৌ জেনেৰেল ফৰ্মত কনভাৰ্ট কৰিব লাগে ঠিক আছে চ' জেনেৰেল ফৰ্মত আমি নৰ্মেলি লিখি দিওঁ চিম্পল হয় ইয়াত এইটো নাম্বাৰটো লিখা 203 পাৱাৰ নেগেটিভ আছে চ' নেগেটিভ হ'লে কোনফালে আহিব আগফালে আহি যাব পাৱাৰটো নেগেটিভ থাকিলে আগফালে আহি যায় ঠিক আছে -5 আছেতো তো পইণ্টটো আমাৰ এইডোখৰত আছিলে আমি 5টা ডিজিট আগফালে লৈ যাম 1 ডিজিট 2 যদি 9 নম্বৰ আগফালে তেন্তে ইউ হেভ টু পুট 0 অ'কে 1 ঠিক আছে 2 3 4 5 আৰু ইয়াত এটা পইণ্ট হৈ যাব ঠিক আছে এইটো হ'ব তোমাৰ আনচাৰ অ'কে জাষ্ট ইয়াৰ উল্টা তুমি এই নাম্বাৰ ডিৰটো আৰু ইটো ৰিলেট কৰি কিনে একেলগে শিকিবা অ'কে তো এইটো কোনটো অপশ্যন আছে আমাৰ নাম্বাৰ 2 চাগে 0.40203 অপশ্যন নম্বৰ 2 ইজ কাৰেক্ট ঠিক আছে আই হোপ বুজি পালে ষ্টেণ্ডাৰ্ড ফৰ্ম জেনেৰেল ফৰ্ম এইখিনি ভালকৈ প্ৰেক্টিছ কৰি ল'বা বিকজ ইয়াৰ পৰা এক্সামত এটা কুৱেশ্যন 100% আহিবই অ'কে যদি কিবা ডাউট থাকে দেন কমেণ্টত জনাবা মই তাৰ ওপৰত এটা ভিডিঅ' বনাই এক্সপ্লেইন কৰিম থেংক ইউ ফৰ ৱাচিং যদি তোমালোকে কুৱেশ্যনটো কেনেকৈ কৰিব লাগিব ভালদৰে বুজি পাইছা দেন ডোণ্ট ফৰগেট টু লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব চি ইউ ইন দ্য নেক্সট ভিডিঅ'